নমস্কাৰ AXIA IAS একাডেমীলৈ স্বাগতম জনাইছো আজি আমি লৈ আহিছো এডিটোৰিয়েল এনালাইচিছ 23 জুনৰ এডিটোৰিয়েল এনালাইচিছবোৰে আমাক সিভিল সাৰ্ভিস এক্সামিনেশনৰ প্ৰিলিমছ মেইনছ আৰু ইন্টাৰভিউত ডাইৰেক্টলি আৰু ইনডাইৰেক্টলি সহায় কৰে আমি অনলাইন যোগে এটা ব্ৰিফ এনালাইচিছ লৈ আহোঁ আপোনালোকে যদি ডিটেইলছত জানিব বিচাৰে তেন্তে আমাৰ ক্লাছৰুমত জয়েন কৰিব কিয়নো বৰ্তমান আমাৰ APSC আৰু UPSC ফাউণ্ডেশ্যনেল বেটছৰ এডমিশ্যন ওপেন হৈ আছে য'ত আপোনালোকে পাব ইন্টিগ্ৰেটেড এপ্ৰোচত প্ৰিলিমছ মেইনছ আৰু ইন্টাৰভিউ প্ৰিপাৰেশ্যন এক্সপাৰ্ট ফেকাল্টি গাইডেন্স সম্পূৰ্ণ সিলেবাস কভাৰ কৰা হয় 24/7 লাইব্ৰেৰী ফেচিলিটি আৰু উইকলি মক টেষ্ট কণ্ডাক্ট কৰা হয় গতিকে পলম নকৰি যোগাযোগ কৰিব আমাৰ এই স্ক্ৰীনত ডিসপ্লে কৰা ফোন নম্বৰটোত আজিৰ আমাৰ প্ৰথম আৰ্টিকেলটো হৈছে দ্য ক্ৰুৱেল গেটকিপাৰ্ছ এইটো আৰ্টিকেলটোত বিশেষকৈ অথৰগৰাকীয়ে উল্লেখ কৰিছে যে ইণ্ডিয়াৰ যি বৰ্তমান কাৰেণ্ট কম্পিটিটিভ এক্সামিনেশ্যন চিষ্টেম আছে সেই চিষ্টেমটোত যেনেকৈ নিটৰ এক্সাম হওক জেই এক্সাম হওক CUETৰ এক্সাম হওক বা বোৰ্ড এক্সামিনেশ্যন হওক এগ্ৰেছিভলি ষ্ট্ৰেছফুল হয় আৰু ৰিজিড হয় লগতে আনফেয়াৰ হয় ষ্টুডেণ্টসকলৰ কাৰণে গতিকে এই যিটো এক্সামৰ চিষ্টেম বা পেটাৰ্ণ হয় এইটোত টেলেণ্ট আইডেণ্টিফাই কৰাতকৈ চিষ্টেমটোৱে পানিছ কৰে ষ্টুডেণ্টসকলক মাইনৰ মিষ্টেকছৰ কাৰণে চাৰ্কুমষ্টেঞ্চ বা সৰু কিবা চাৰ্কুমষ্টেঞ্চেছৰ কাৰণে যিটো নেকি তেওঁলোকৰ কণ্ট্ৰলত নাথাকে গতিকে অথৰগৰাকী ইয়াত মেজৰ ৰিফৰ্ম এটা বিচাৰিছে পাৰ্টিকুলাৰলি য'ত নেকি এলাউ কৰে ষ্টুডেণ্টছ সকলক এক্সামছ দিবৰ কাৰণে মাল্টিপল টাইমছ এটা ইয়েৰত এতিয়া আৰ্টিকেলটো তেওঁ বিগিন কৰিছে আৰ্টিকেলটো তেওঁ ষ্টাৰ্ট কৰিছে এটা ইমোশ্যনছৰ যিটো আমাৰ ইমোশ্যনেল চিন হৈছিল ৰিচেণ্ট নিট এক্সামিনেশ্যনত আমি সকলোৱে দেখিছোঁ অনলাইন যোগে এটা ভিডিঅ' ভাইৰেল হৈছে য'ত নেকি ষ্টুডেণ্টছ আৰু পেৰেণ্টছে তেওঁলোকে কান্দিছে কিয়নো তেওঁলোকক এক্সাম দিবৰ কাৰণে অকণমান দেৰি লেট হোৱাৰ বা অলপ সময় লেট হোৱাৰ কাৰণে তেওঁলোকক ডিনাই কৰিছে বা তেওঁলোকক কি কৰা নাই এলাউ কৰা নাই গতিকে অথৰগৰাকীৰ মতে এই ইনচিডেণ্টছটোৱে ৰিভিল কৰে যে কিমান ডিপাৰ প্ৰব্লেম এটা আছে ইণ্ডিয়াৰ এডুকেশ্যন চিষ্টেমটোত এডমিনিষ্ট্ৰেটিভ অকল লেপছেছে নহয় যে প্ৰব্লেমো আছে সেই কথাষাৰ তেওঁ মেনশ্যন কৰিছে প্ৰব্লেমছ কি আছে কাৰেণ্ট এক্সামিনেশ্যনৰ চিষ্টেমটোত তেওঁ মেনশ্যন কৰিছে যে ছিংগল হাই ষ্টেক্স অপৰচুনিটি ষ্টুডেণ্টছ এজনৰ ফিউচাৰটো অফেন ডিপেণ্ড কিহৰ ওপৰত কৰে এটা এক্সামিনেশ্যনৰ ওপৰত যিটো ছিংগল এটা ডেট কণ্ডাক্ট কৰা যায় হয়তো সেই ডেটো তেওঁৰ কাৰণে বেয়াও হ'ব পাৰে সেই এটা দিনে তেওঁ গোটেই ফিউচাৰটো ডিপেণ্ড কৰে বুলি কৈছে মিছিং দ্য এক্সাম সেইকাৰণে বাই ফিউ মিনিটছে হওক বা অলপ দেৰিৰ কাৰণে হওক ট্ৰাফিকৰ কাৰণে এক্সিডেণ্টছৰ কাৰণে বা ট্ৰান্সপৰ্ট ডিলেৰ কাৰণে এইটো ডেষ্ট্ৰয় কৰি দিব পাৰে ইয়েৰ্ছ অফ প্ৰিপেৰেশ্যন এতিয়া এইটো কি ক্ৰিয়েট কৰে এনৰ্মাছ চাইকলজিকেল প্ৰেছাৰ ষ্টুডেণ্টছবিলাকে ফেচ কৰি থাকিব লাগে কোচিং কালচাৰ আৰু ছ'চিয়েল প্ৰেছাৰ থাকে মেডিকেল আৰু ইঞ্জিনিয়াৰিং চিটছক কেনেকুৱা হিচাপে চাই ইকনমিক ছিকিউৰিটি হিচাপে চাই আমাৰ ইণ্ডিয়াত গতিকে ষ্টুডেণ্টছসকলে কোচিং খাবলৈ তেওঁলোকে মুভ কৰে যেনেকৈ কোটা লয় আৰু স্পেণ্ড কৰে ইয়েৰ্ছ তাত প্ৰিপেয়াৰ কৰি তাত এটা প্ৰেছাৰ থাকে এফেক্ট অকল ফেমিলিকে ষ্টুডেণ্টজনকে নহয় ফেমিলিজনকো কৰে ছ'চাইটেল বা তেওঁলোকে মানসিকভাৱে প্ৰেছাৰত থাকে তেওঁলোকক ফাইনেন্সিয়েল প্ৰেছাৰ পৰে পেপাৰ লিকছ আৰু ছিকিউৰিটি মেজাৰ্ছ ফ্ৰিকুৱেণ্ট পেপাৰ লিকছ আমি দেখিছোঁ এইটোৱে অথৰিটিছসকলক কি দিয়ে ইম্প'জ কৰিবৰ কাৰণে ষ্ট্ৰিক্ট ছিকিউৰিটি এৰেঞ্জমেণ্ট এতিয়া ষ্টুডেণ্টছক ট্ৰিট কৰা হয় ছাছপেক্ট হিচাপে তেওঁলোকে বায়'মেট্ৰিক চেকৰ ফেচ কৰে ফ্ৰিস্কিং ফেচ কৰে ডিজিটেল চাৰ্ভিলেঞ্চ তেওঁলোকে ফেচ কৰে ইমানবোৰ মেজাৰ্ছৰ পিছতো কিন্তু ষ্ট্ৰাকচাৰেল প্ৰব্লেমছ আনৰিজল্ভ হৈ আছে বুলি অথৰগৰাকীয়ে মেনশ্যন কৰিছে আউটডেটেড বৰ্ড এক্সামিনেশ্যন চিষ্টেমৰ কথা তেওঁ কৈছে যে বৰ্ড এক্সামিনেশ্যনছ অৰিজিনেলি ডিজাইন কৰিছিল য'ত নেকি ডাইৰেক্টলি ডিটাৰমিন কৰিছিল কলেজ এডমিনিষ্ট্ৰেশ্যনটো আজিকালি এণ্ট্ৰেন্স এক্সামিনেশ্যন লাৰ্জলি সেই ৰোলটোক ৰিপ্লেচ কৰিব ধৰিছে বৰ্ড এক্সামিনেশ্যনৰ মাৰ্কছে ওপৰত বেছ কৰি পিনি এডমিনিষ্ট্ৰেশ্যন নহয় তথাপিতো কিন্তু বৰ্ড এক্সামছ কণ্টিনিউ হৈ আছে হেভি ষ্ট্ৰেছ দিবৰ কাৰণে কণ্ট্ৰিবিউট কৰে লেছ টু এডমিনিষ্ট্ৰেশ্যন মাল্টিপল এক্সামিনেশ্যন ছেইম পাৰ্পজ ষ্টুডেণ্টছে এতিয়া এপিয়াৰ কৰিব লাগে বৰ্ড এক্সামছত কোচিং ক্লাছ এটেণ্ড কৰিব লাগে এণ্ট্ৰেন্স এক্সাম দিব লাগে আকৌ নিট জেই CUETৰ নিচিনা এইটোৱে ক্ৰিয়েট কৰে ডুপ্লিকেট ইনক্ৰিজিং ষ্ট্ৰেছ আৰু ৱৰ্কলোডছ যিটো আননেচেচাৰী হয় কম্পেৰিজন তেওঁ আদাৰ কাণ্ট্ৰিজৰ লগত কৰিছে এই আৰ্টিকেলটোত বহুতো ফৰেন ইউনিভাৰ্চিটিছে কনচিডাৰ কৰে ষ্টুডেণ্টছৰ পাৰফৰ্মেঞ্চ অভাৰ ছেভাৰেল ইয়েৰ্ছ আৰু ইউজ কৰে মাল্টিপল ইণ্ডিকেটৰ্ছ এডমিশ্যনৰ কাৰণে আৰু বৰ্ড মাৰ্কছ এটা অনলি কম্পনেণ্ট হিচাপেহে তেওঁলোকে ব্যৱহাৰ কৰে এনেকুৱা ধৰণৰ চিষ্টেমে কি প্ৰভাইড কৰে মোৰ হলিষ্টিক এছেছমেণ্ট ফৰ ষ্টুডেণ্টছৰ কাৰণে গতিকে অথৰগৰাকীয়ে ছাজেষ্ট কৰিছে ৰিফৰ্ম
এলাও কৰিব কৈছে মাল্টিপল এটেম্প এটা বছৰত most important recommendation হৈছে যাতে এন্ট্ৰেন্স এক্সামিনেশ্যন several times conduct হয় এটা বছৰত এলাও কৰে ষ্টুডেণ্টছটোক ছাবমিট কৰিবৰ কাৰণে তেওঁলোকৰ বেষ্ট স্ক'ৰটো ইয়াৰ পৰা বেনিফিটছ কি হ'ব ৰিডিউচ হ'ব প্ৰেছাৰ এছ'চিয়েটেড উইথ এ ছিংগল এক্সাম প্ৰিভেন্ট কৰিব মাইনৰ ডিলেজ অৰ বেড ডেজ ফৰ ৰুলিং এ ষ্টুডেণ্টছ ৰুইনিং এ ষ্টুডেণ্টছ ফিউচাৰ ৰিডিউচ কৰিব ইনচেণ্টিভ ফৰ পেপাৰ লিক্স আৰু চিষ্টেমটো মোৰ ফ্লেক্সিবল আৰু ষ্টুডেণ্ট ফ্ৰেণ্ডলি হ'ব গতিকে মুভ টুৱাৰ্ডছ কম্পিউটাৰ বেছড টেষ্টিঙৰ কথাও কৈছে গ্ৰেজুৱেলি শ্বিফ্ট হ'ব লাগে অনলাইন কম্পিউটাৰ বেছড ফৰ্মেটলৈ টেষ্ট যিটোক নেকি কেন বি কণ্ডাক্টেড থ্ৰু আউট দ্য ইয়েৰ এই মডেলটো অলৰেডি ইউজ হৈছে ছাকচেছফুলি বহুতো কাণ্ট্ৰিৰ লগতে বিভিন্ন ধৰণৰ এক্সামছত যেনেকে বেংকৰ কাৰণে হয় ৰিডিউচ ডিপেণ্ডেঞ্চ অন বৰ্ড এক্সাম বৰ্ডছ শুড নট বি ৰিমেইন চ'ল ডিটাৰমিনেণ্টছ অফ একাডেমিক ছাকচেছ গতিকে এডমিশ্যন শুড কনচিডাৰ ব্ৰডাৰ মেজাৰ্ছ অফ ষ্টুডেণ্ট পাৰফৰ্মেঞ্চ বুলি তেওঁ ইয়াতে উল্লেখ কৰিছে এতিয়া কনক্লুজনত তেওঁ কৈছে যে তেওঁ কনক্লুড কৰিছে যে ইণ্ডিয়াৰ যি এক্সামিনেশ্যন চিষ্টেম হয় হাৰ্ছ হৈ গৈ আছে গেট কিপাৰ্ছ হিচাপে কিয়নো ষ্টুডেণ্ট এজনৰ ফিউচাৰ ডিপেণ্ড কৰি থাকে ৰিজিড ওৱান ডে ওৱান এক্সাম মডেল এতিয়া ন' লংগাৰ সুটেবল বুলি কৈছে তেওঁ মডাৰ্ণ এডুকেশ্যন চিষ্টেমটো এতিয়া প্ৰত্যেকটো আৰ্টিকলৰ পিছতে আমাৰ কিছুমান কি টাৰ্মছ আৰু তাৰ এক্সপ্লেনেশ্যন দি ৰাখোঁ কিন্তু সময়ৰ অভাৱৰ ফলত প্ৰত্যেকটো টাৰ্মছৰ আমি এক্সপ্লেনেশ্যন কৈ নাযাওঁ যিটো খুব ইম্পৰ্টেণ্ট সেইটোহে কওঁ যেনেকৈ হাইপাৰ চেণ্ট্ৰেলাইজেশ্যন ইয়াত ডেছক্ৰাইব কৰা হয় ইভালুৱেশ্যন ফ্ৰেমৱৰ্ক এটা য'ত নেকি ছিংগল চেণ্ট্ৰেলাইজড অথৰিটিয়ে কণ্ডাক্ট কৰে ইউনিফৰ্ম টেষ্ট ছিংগল এটা ডেট ডিটাৰমাইন কৰে এক্সেছ টু লিমিটেড নেশ্যনেল ৰিচোৰ্চেছ যেনেকৈ নিটত আমি দেখিলোঁ ঠিক তেনেকুৱা ধৰণে securitization of the education practice of turning academic environment into high security zones by using biometric scanner digital signal jammers metal detectors etc এতিয়া মেইন কোৰ্ট হেচিছটো মই যিহেতু কৈছোৱেই কি ছাবষ্টেন্স পইণ্টছ যদি আমি চাওঁ ছাবষ্টেন্সিভ পইণ্ট টাইৰেনি অফ এডমিনিষ্ট্ৰেটিভ ৰিজিডিটি ষ্ট্ৰিক্ট হয় আমাৰ এই চিষ্টেমটো আনফৰগিভিং অপাৰেচনেল ডেডলাইন আছে লিভিং জিৰ' মাৰ্জিনছ ফৰ আনপ্ৰেডিক্টেবল ৰিয়েলিটিজ আৰ্বান ট্ৰেফিক জেম ছাডেন পাব্লিক ৰিলিজ এইবিলাকৰ কাৰণে কোনো ইয়াতে কি নাই এক্সকিউজেছ নাই এক্সপিৰিয়েণ্ট এজনৰ কাৰণে মিছিং এ কাট অফ টাইম বাই জাষ্ট 5 মিনিটছ ইনষ্টেণ্টলি তেওঁ ইয়াৰ্ছৰ যিটো কণ্টিনিউৱাছ প্ৰিপেৰেশ্যন আছিল কষ্ট আছিল সেইটো শেষ কৰি দিব পাৰে mirrors of securitization, response to integrity breaches like যেনেকৈ paper leaks, state often doubles down on physical security measures such as biometric monitoring, criminal style frisking, এইবিলাক ষ্টুডেণ্টে ফেচ কৰিবলগীয়া হয় however এটা ক্ৰিয়েট কৰে এটা false sense of security penalize কৰে psychology of honest students এটা gates while failing to stop systemic high level structural breaches যিটো কি long before হৈ থাকে যি এক্সাম বুকলেটছ চেণ্টাৰ পোৱাৰ আগতেই হয় আৰু ইভেন কোনে চাফাৰ কৰিব লাগে ষ্টুডেণ্টবিলাকে চাফাৰ কৰিব লাগে ঠিক তেনেকুৱা ধৰণে কাউণ্টাৰ পাৰ্চপেক্টিভ আৰু ইনষ্টিটিউচনেল জাষ্টিফিকেশ্যনত ইয়াতে কি কৈছে ডিফেণ্ডাৰ্ছ অফ দ্য চেণ্ট্ৰেলাইজ টেষ্টিং মডেলটো আৰ্গু কৰে যে ছিংগল ষ্টেণ্ডাৰ্ডাইজ এক্সাম ফেয়াৰেষ্ট ৱেটো হয় হেণ্ডেল কৰিবৰ কাৰণে ইণ্ডিয়াৰ মেচিভ স্কেলটো প্ৰিভেণ্ট কৰিব ৰিজনেল ইভালুৱেশ্যন বায়াছ লিমিটেড ছাবজেক্টিভ নেপটিজম ইন ইণ্ডিভিজুৱেল ইউনিভাৰ্চিটি এডমিনিষ্ট্ৰেশ্যনৰ কাৰণে বুলি অথৰগৰাকীয়ে ইয়াতে মেনশ্যন কৰিছে এটা হিষ্টৰিকেল ইভালুৱেশ্যন যদি টপিকটো চাওঁ তেন্তে প্ৰি ইণ্ডিপেণ্ডেঞ্চ এৰাত ব্ৰিটিছ কলনিয়েল এডমিনিষ্ট্ৰেশ্যন আছিল আৰু চেণ্ট্ৰেলাইজ আছিল এক্সামিনেশ্যন প্ৰচেছটো তেওঁলোকে নিজৰ মতে পাতিছিল ফিল লিমিটেড বিউৰক্ৰেটিক পজিশ্যনৰ কাৰণে ৰাইজ অফ ষ্টেট ডিচেণ্ট্ৰেলাইজেশ্যন ফলোয়িং ইণ্ডিপেণ্ডেঞ্চ এডুকেশ্যন ইনিচিয়েলি ষ্টেট লিষ্টৰ আণ্ডাৰত আহিলে আৰু ষ্টেট বৰ্ডছ আৰু ৰিজনেল ইউনিভাৰ্চিটিয়ে মেনেজ কৰিলে তেওঁলোকৰ নিজৰ ইভালুৱেশ্যন ক্ৰাইটেৰিয়াটো কনষ্টিটিউচনেল শ্বিফ্ট আৰু ইনষ্টিটিউচনেল ইউনিফৰ্মিটিত 42nd কনষ্টিটিউচনেল এমেণ্ডমেণ্ট আহিলে মুভ এৱে এডুকেশ্যন ষ্টেট লিষ্টৰ পৰা কনকাৰেণ্ট লিষ্টলৈ আহিলে 19 পৰা 2000লৈকে চাওঁ যদি গেপ বিটুইন ৰিজিড স্কুল কাৰিকুলাম আৰু কম্পিটিটিভ এণ্ট্ৰেন্স পেটাৰ্ণটো আকৌ ডাঙৰ হৈ যাব ধৰিলে আৰু বৰ্তমান NEP 2020 পিছৰ পৰা আমি প্ৰেজেণ্ট কণ্ডিশ্যনটো দেখিছোঁ এই টপিকটোৰ লজিকেল আৰু ফিলচফিকেল বেছটো যদি আমি চাওঁ তেন্তে দেখিম যে ইউটিলিটেৰিয়ান চৰ্টিং ভাৰ্চেছ ডিঅন্টলজিকেল কেয়াৰৰ কথাটো আহে
যে কাৰেণ্ট যিটো টেষ্টিং ফ্ৰেমৱৰ্ক হয় ই কিহৰ ওপৰত বিল্ড কৰি হৈছে ইউটিলিটেৰিয়ানিজমৰ যিটো ফিলচফি তাৰ ওপৰত বেছ কৰি হৈছে ইয়াত প্ৰাইমেৰী গ'লটোৱে থাকে মেক্সিমাম প্ৰফিট কৰা বেছিভাগ লোকৰে এফিচিয়েঞ্চি অফ চৰ্টিং প্ৰচেছ ফৰ মিলিয়নছ অফ এপ্লিকেশ্যনছৰ যাতে বেনিফিটছ হয় গতিকে চিষ্টেমটো ট্ৰিট কৰা হয় ইণ্ডিভিজুৱেল এজন ষ্টুডেণ্টৰ এনজাইটি বা ইম'চনেল বাৰ্ণ আউটটো একচেপ্টেবল হয় কিয়নো এইটো কলেটাৰেল ডেমেজ হয় সকলোৱে ভাল কৰিবৰ কাৰণে ডিঅন্টলজিকেল এথিকেল পাৰ্চপেক্টিভৰ ফালৰ পৰা যদি চাওঁ এই পাৰ্চপেক্টিভটোত এথিকেল ফ্ল' আছে ডিপলি ফ্লড হয় ট্ৰিট কৰে ইয়াত ষ্টুডেণ্টসকলক মেয়াৰলি ইনষ্ট্ৰুমেণ্ট হিচাপে ফৰ ইনষ্টিটিউচনেল চৰ্টিং ৰেডাৰ দেন ইণ্ডিভিজুৱেল হিচাপে ইন্ট্ৰিনচিক ৰাইট টু ডিগনিটি মেণ্টেল ৱেলবিং এইবিলাক বস্তু তেওঁলোকে বিশেষকৈ কি কৰা যায় কম্প্ৰমাইজ কৰা যায় এতিয়া মাল্টি ডাইমেনশ্যনেল এনালাইচিছত যদি চাওঁ ছ'চিয়েল ডাইমেনশ্যনত ইৰ'শ্যন হয় ফাউণ্ডেশ্যনেল ইউথ চাইকলজিটো কনষ্টেণ্ট ফ'কাছ যদি কৰা হয় আল্ট্ৰা কম্পিটিটিভ এক্সামিনেশ্যনত তেওঁলোকৰ লাহেকে এনজাইটি বাঢ়িব ধৰে leading to high rates of student burnout, rising suicidal numbers in coaching hubs. আমি এনেকুৱা ধৰণৰ ঘটনা দেখিব পাওঁ ডিপেণ্ডিং হয় আৰবান আৰু ৰুৰেল এণ্ড ক্লাছ ডিভাইডছটো যিসকল ৱেলডেয়াৰ ফেমিলিজ হয় তেওঁলোকে এফৰ্ড কৰিব পাৰে স্পেচিয়েলাইজ কোচিং হওক আণ্ডাৰ প্ৰিভিলেজ বা ৰুৰেল ষ্টুডেণ্টছবিলাকে কেতিয়াবা ইয়াৰ পৰা পিছ পৰি থাকে পলিটিকেল ডাইমেনশ্যনত ষ্ট্ৰেইন অন চেণ্টাৰ ষ্টেট ফেডাৰেলিজমৰ কথা খাৰ আহে ষ্টুডেণ্টছে এডুকেশ্যন যিহেতু কিহত কনকাৰেণ্ট লিষ্টৰ আণ্ডাৰত আহে শ্বিফ্ট টুৱাৰ্ডছ মেণ্ডেটৰী নেশ্যনেল এক্সামিনেশ্যনৰ প্ৰায় পলিটিকেল টেনশ্যন এটাও ইয়াতে ৰিফ্লেক্ট কৰা দেখা যায় যেনেকৈ তামিলনাডুৱে আৰ্গিউ কৰে যে ইউনিফৰ্ম নেশ্যনেল টেষ্টে কি অভাৰৰাইড কৰিছে লোকেল ৰিজাৰ্ভেশ্যন চিষ্টেমটো লিগেল ডাইমেনশ্যনত যদি চাওঁ চেলেঞ্জেছ টু আৰ্টিকল 14 এণ্ড 21 আল্ট্ৰা ৰিজিড এডমিনিষ্ট্ৰেটিভ চইচে লাইক ডিছকুৱালিফাইং এ ষ্টুডেণ্ট ফৰ মাইনৰ ডিলে কজ বা এক্সটাৰ্নেল ডিছৰাপশ্যনে আৰ্বিট্ৰাৰী একশ্যন হয় যিটোৱে কনফ্লিক্ট হয় ৰাইট টু ইকুৱেলিটি আৰু ব্ৰডাৰ ৰাইট টু ডিগনিফাইড লাইভলিহুডৰ ঠিক তেনেকুৱা ধৰণে এথিকেল ডাইমেনশ্যনতো এইটো গেটছটোক যদি লক কৰি দিয়া যায় ডিষ্ট্ৰেছ ষ্টুডেণ্ট যোনে মিছ কৰে ডেডলাইনছ ডিউ টু ট্ৰেফিক জামৰ কাৰণে ই হাইলাইট কৰে এটা শাৰ্প কনফ্লিক্ট বিটুইন ৰিজিড এডমিনিষ্ট্ৰেটিভ ৰুল আৰু বেচিক হিউমেন এম্পেথি ইণ্টাৰনেশ্যনেল ডাইমেনশ্যনত গ্ল'বেল এডমিশ্যন মডেল কণ্ট্ৰাষ্ট কৰে ইণ্ডিয়া ছিংগল ডে টেষ্টিং এপ্ৰ'চটো মেনি ৱেষ্টাৰ্ণ চিষ্টেমে ইউজ কৰে মাল্টি পেৰামিটাৰ ইভালুৱেশ্যন চিষ্টেমটো ইকনমিক ডাইমেনশ্যনত ৰেণ্ট ছিকিং কোচিং মনপলি এতিয়া কোচিংবিলাকৰ মনপলি বাঢ়িব ধৰিছে কম্পিটিটিভ টেষ্ট ইক'চিষ্টেমে ফিউৱেল কৰিছে মাল্টি বিলিয়ন ডলাৰ পেৰেলেল ইকনমি কোচিঙৰ ইকনমিটো বাঢ়িব ধৰিছে ইয়াৰ পৰা ঠিক তেনেকুৱা ধৰণে ইয়াতে NCERT লিংকেজেছ দিয়া আছে UPSC চিলেবাছ দিয়া আছে ৱে ফৰৱাৰ্ডত ট্ৰানজিশ্যন কৰিব লাগিব ৰোলিং মাল্টি উইণ্ড' এক্সামিনেশ্যন ফ্ৰেমৱৰ্ক এটা এডপ্ট কৰিব লাগিব চাইক'মেট্ৰিক টেষ্ট আৰু ফৰ্মেটিভ নৰ্মেলাইজেশ্যন ঠিক তেনেকুৱা ধৰণে এষ্টাব্লিছ কৰিব লাগিব ৱেটেড হলিষ্টিক এডমিশ্যন মেট্ৰিক্স এটা আৰু মডাৰ্ণাইজ কৰিব লাগিব ডিজিটেল ছিকিউৰিটি আৰু প্ৰটেক্ট টেষ্ট ইণ্টেগ্ৰিটি ইয়াতে PYQ দিয়া আছে আমাৰ এই আৰ্টিকেলটোৰ লগত ৰিলেটেড এইবাৰ আহিছো আমাৰ নেক্সট আৰ্টিকেলটোলৈ নেক্সট আৰ্টিকেলটো হৈছে মিলিটাৰী ৰিফৰ্মছ আৰ নট এ ওৱান মেন এক্ট এই আৰ্টিকেলটোত আৰ্গিউ কৰিছে যে ইণ্ডিয়াৰ যি মিলিটাৰী ৰিফৰ্ম হয় স্পেচিয়েলি থিয়েটাৰাইজেশ্যনৰ কথা কৈছে এতিয়া থিয়েটাৰাইজেশ্যন মানে কি ইণ্টিগ্ৰেশ্যন অফ দ্য আৰ্মি নেভি আৰু এয়াৰ ফ'ৰ্চ সেইটোকে থিয়েটাৰাইজেশ্যন বুলিও কয় ইণ্টিগ্ৰেটেড থিয়েটাৰ কামাণ্ড বাই থিয়েটাৰাইজেশ্যন ষ্ট্ৰাকচাৰেল ৰিঅৰ্গেনাইজেশ্যন য'ত নেকি জিঅ'গ্ৰাফিকেল আৰু ফাংচনেল কামাণ্ডছ আৰ্মি নেভি আৰু এয়াৰ ফ'ৰ্চৰ ইউনিফাইড হৈ থাকে আণ্ডাৰ ছিংগল অপাৰেশ্যনেল কামাণ্ডাৰৰ আণ্ডাৰত এতিয়া ইয়াতে আৰ্টিকেলটোত কৈছে যে ইণ্ডিয়াৰ মিলিটাৰী ৰিফৰ্ম স্পেচিয়েলি যি থিয়েটাৰাইজেশ্যন আৰু জইণ্ট মিলিটাৰী প্লানিংটোৱে এচিভ কৰিব নোৱাৰে এই দুইটা বস্তুক এচিভ কৰিব নোৱাৰে বাই চিফ ডিফেন্স ষ্টাফ এলোন তেওঁ অকলে এইবিলাক কৰিব নোৱাৰে ছাকচেছফুল মিলিটাৰী ট্ৰান্সফৰ্মেশ্যনৰ কাৰণে কিহৰ দৰকাৰ আছে ষ্ট্ৰং পলিটিকেল ছাপৰ্টৰ প্ৰয়োজন ইনষ্টিটিউচনেল চেঞ্জ হ'ব লাগিব ফাইনেন্সিয়েল কমিটমেণ্ট থাকিব লাগিব আৰু কোঅপাৰেশ্যন থাকিব লাগিব যিমান ষ্টেক হোল্ডাৰ্ছ আছে সেই সকলো ষ্টেক হোল্ডাৰসকলৰ মাজত এপইণ্টমেণ্ট অফ দ্য জেনেৰেল যি ৰাজীৱ ঘাই বৰ্তমান আমি দেখিছো এজ দ্য নিউ CDS চিফ ডিফেন্স ষ্টাফ এতিয়া চিফ ডিফেন্স ষ্টাফ মানে কি হয় পাৰ্মানেণ্ট চেয়াৰমেন অফ দ্য চিফ অফ ষ্টাফ কমিটি এণ্ড প্ৰিন্সিপাল মিলিটাৰী এডভাইজৰ হয় টু দ্য মিনিষ্টাৰ অফ ডিফেন্সৰ CDS হেডছ ডিপাৰ্টমেণ্ট অফ মিলিটাৰী এফেয়াৰ্ছ উইদিন মিনিষ্ট্ৰী অফ ডিফেন্স এতিয়া ৰাজীৱ ঘাইক CDS হিচাপে নতুনকৈ এপইণ্ট কৰা গৈছে যেতিয়া ইণ্ডিয়া ফেচ কৰিছে চিকিউৰিটি চেলেঞ্জ আমাৰ বাঢ়িব ধৰিছে পচিবিলিটি অফ চাইমলটেনিয়াছ থ্ৰেটছ আছে মাল্টিপল ফ্ৰণ্টত ৰেপিড টেকনলজিকেল চেঞ্জ হৈছে ৱাৰফেয়াৰৰ আৰু লগতে এতিয়া কিহৰ দৰকাৰ হয় গতিকে প্ৰয়োজন আছে গ্ৰেট ইণ্টিগ্ৰেশ্যন এমং আৰ্ম ফ'ৰ্চেছৰ বহুতো এক্সপাৰ্টসকলে
মেনি বহুতে কি কৰে এক্সপেক্ট কৰে যে CDS এ এক্সিলাৰেট কৰিব ৰিফৰ্ম, যেনেকৈ থিয়েটাৰ কামাণ্ড, জইণ্ট মিলিটাৰী অপাৰেশ্যন হৈ গ'ল, কেপেবিলিটি ডেভেলপমেণ্ট, চেল্ফ ৰিলায়েন্স, ডিফেন্স প্ৰডাকশ্যন, এই বস্তুবিলাক CDS এ কি কৰিব ৰিফৰ্ম কৰিব বুলি বহুতে এক্সপেক্ট কৰে। এতিয়া অথৰগৰাকীয়ে কচিয়াছ ৱেত কৈছে যে এই ৰিফৰ্মবিলাক ডিপেণ্ড কৰে লাৰ্জাৰ পলিটিকেল আৰু ইনষ্টিটিউচনেল ছিষ্টেমৰ ওপৰত, অকল CDS ৰ লিডাৰশ্বিপে বা তেওঁ অকলে কৰিব নোৱাৰে বুলি কৈছে। কিয় এতিয়া CDS এ অকলে কিয় ৰিফৰ্ম কৰিব নোৱাৰে? কাৰণ পলিটিকেল অ'নাৰশ্বিপৰ প্ৰয়োজন আছে। বহুতো ৰিফৰ্ম অফেন ইনভলভ হৈ থাকে ডিফিকাল্ট ডিচিশ্যন ল'বৰ কাৰণে, এফেক্টিং ছাৰ্ভিচ ষ্ট্ৰাকচাৰ, ৰিচোৰ্চ এল'কেশ্যন, নেশ্যনেল ছিকিউৰিটি প্ৰায়ৰিটিজ। গতিকে ডেম'ক্ৰেটিক কাণ্ট্ৰিজত মেনি ৰিফৰ্মে ছাকচিড কৰে যেতিয়া পলিটিকেল লিডাৰসকলে এক্টিভলি ছাপোৰ্ট কৰে। এক্সাম্পল হিচাপে অথৰগৰাকীয়ে এটা মেনশ্যন কৰিছে, আৰ্টিকলটোত চাইটছ কৰিছে গোল্ড ৱাটাৰ নিকলছ ৰিফৰ্ম ইউনাইটেড ষ্টেট, য'ত নেকি পলিটিকেল লিডাৰশ্বিপে পুছ কৰিছিল মিলিটাৰী ইণ্টিগ্ৰেশ্যনটো ডেছপাইট ইনষ্টিটিউচনেল ৰেজিষ্টেঞ্চ। গতিকে ইণ্ডিয়ান কণ্টেক্সত যদি চাওঁ, গভমেণ্টে কি কৰিব লাগিব, ডিফাইন কৰিব লাগিব ৰিফৰ্ম অবজেক্টিভবোৰ ক্লিয়াৰলি, ৰিজল্ভ কৰিব লাগিব ডিছপিউট যি ছাৰ্ভিচৰ মাজত আছে, আৰু প্ৰভাইড কৰিব লাগিব কণ্টিনিউৱাছ ছাপোৰ্ট। গতিকে উইদাউট পলিটিকেল বেকিং ৰিফৰ্মছ কেনেকুৱা হৈ থাকিব, ইনকমপ্লিট হৈ থাকিব বুলি অথৰগৰাকীয়ে এটা মেনশ্যন কৰিছে। এতিয়া ফাইনেন্সিয়েল কমিটমেণ্টৰ প্ৰয়োজন আছে বুলি কয়। মিলিটাৰী মডাৰ্নাইজেশ্যনৰ কাৰণে কি ছাবষ্টেঞ্চিয়েল ফাণ্ডিঙৰ প্ৰয়োজন আছে। আৰ্টিকলটোত নোটছ কৰিছে যে ইণ্ডিয়াই প্ৰিপেয়াৰ কৰিছে প্লানছ ফৰ কেপেবিলিটি ডেভেলপমেণ্টৰ কাৰণে, তথাপিতো ফাণ্ডিংবিলাক আমি কেনেকুৱা দেখোঁ, মেটছ নহয়। লং টাৰ্ম মিলিটাৰী ৰিকুৱাৰমেণ্টত যিমান ফাণ্ডিঙৰ প্ৰয়োজন সিমানৰ আমাৰ দিয়া দেখা নাযায়। গতিকে তাৰ ৰিজাল্ট হিচাপে প্ৰকিউৰমেণ্ট প্ৰজেক্টবিলাক কেনেকুৱা হয়, ডিলে হয়, মডাৰ্নাইজেশ্যন শ্ল' ডাউন হয়, টেকনলজিকেল এডভান্সমেণ্ট ছাফাৰ কৰে। গতিকে তেওঁ কৈছে যে কেপেবিলিটি প্লান উইদাউট এচিয়ৰ ফাণ্ডিং এতিয়া ইনইফেক্টিভ হয়। মিনিষ্ট্ৰী অফ ডিফেন্স আৰু ফাইনেন্স মিনিষ্ট্ৰীয়ে প্ৰভাইড কৰিব লাগিব লং টাৰ্ম বাজেট কমিটমেণ্ট, ষ্টেবল ফাণ্ডিং মডাৰ্নাইজেশ্যনৰ কাৰণে ছাপোৰ্ট কৰিব লাগিব ডিফেন্স ৰিচাৰ্চ এণ্ড ইণ্ডাষ্ট্ৰী। ইনষ্টিটিউচনেলাইজ মিলিটাৰী এডভাইচত তেওঁ কৈছে যে ষ্ট্ৰেছ কৰিছে যে মিলিটাৰী এডভাইচ শুড নট বি প্ৰভাইডেড অনলি ডিউৰিং ক্ৰাইচিছ। ইনষ্টিড ইয়াক কেতিয়া প্ৰভাইড কৰিব লাগে, দেয়াৰ শুড বি ৰেগুলাৰ ইনষ্টিটিউচনেল মেকানিজম থাকিব লাগে। প্ৰফেচনেল মিলিটাৰী এছেছমেণ্ট কণ্টিনিউৱাছলি ইনফৰ্ম কৰিব লাগে পলিটিকেল ডিচিশ্যন মেকিঙত। এতিয়া CDSৰ ৰোলটো কি হ'ব লাগে? তেওঁৰ ৰোলটো হ'ব লাগে প্ৰেজেণ্ট কৰিব লাগে অবজেক্টিভ মিলিটাৰী এছেছমেণ্ট, এক্সপ্লেইন কৰিব লাগে অপাৰেশ্যনেল ৰিস্ক ক'ত ক'ত আছে, ট্ৰেড অফ ক'ত আছে, অফাৰ কৰিব লাগে ডিফাৰেণ্ট পলিচি অপশ্যনছ গভমেণ্টক। গতিকে ফাইনেল ডিচিশ্যন ৰিমেইন কাৰ ওচৰত আছে, চিভিলিয়ান পলিটিকেল লিডাৰশ্বিপৰ ওচৰত আছে। মেইনটেইন ডেম'ক্ৰেটিক চিভিলিয়ান কণ্ট্ৰল অভাৰ মিলিটাৰী। ইছ্যু অফ থিয়েটাৰাইজেশ্যনটো কি হয়? থিয়েটাৰাইজেশ্যনটোৱে হৈছে যে ইণ্টিগ্ৰেট যেতিয়া হয় কামাণ্ড, নেভি, আৰ্মি আৰু এয়াৰ ফ'ৰ্চৰ। গতিকে যেতিয়া ইউনিফাইড কামাণ্ডৰ ষ্ট্ৰাকচাৰৰ আণ্ডাৰত যেতিয়া কাম কৰে, ইয়াত চেলেঞ্জ আছে কিছুমান অপাৰেশ্যনেল প্ৰায়ৰিটিজ, প্ৰফেচনেল পাৰ্চপেক্টিভত, যে থিয়েটাৰাইজেশ্যন এতিয়া কি নহয়, শুড নট বিকাম প্ৰলং ইণ্টাৰ ছাৰ্ভিচ নেগচিয়েশ্যন। এতিয়া গভমেণ্টে ক্লিয়াৰলি ডিফাইন কৰিব লাগিব অবজেক্টিভছ আৰু মেক ফাইনেল ডিচিশ্যন। CDS এ ৰেকমেণ্ড কৰিব পাৰে অপশ্যন, কিন্তু ইম্প'জ কৰিব নোৱাৰে ৰিফৰ্ম ইউনিটাৰিলি বুলি তেওঁ কৈছে। গতিকে কি কৰিব লাগে? অথৰগৰাকীয়ে ৰেকমেণ্ডেশ্যন দিছে পলিটিকেল লিডাৰশ্বিপে অ'নাৰশ্বিপ ল'ব লাগে ৰিফৰ্মৰ, প্ৰভাইড কৰিব লাগে ক্লিয়াৰ ষ্ট্ৰেটেজিক ডাইৰেকশ্যন, ৰিজল্ভ কৰিব লাগে ডিছএগ্ৰিমেণ্টছ ছাৰ্ভিচৰ মাজত। গভমেণ্টে এতিয়া কি কৰিব লাগে, কমিট কৰিব লাগে লং টাৰ্ম ফাণ্ডিং, ছাপোৰ্ট কৰিব লাগে কেপেবিলিটি ডেভেলপমেণ্ট প্লেন, ষ্ট্ৰেংথেন কৰিব লাগিব ডিফেন্স ইনষ্টিটিউচন, আৰু CDS এ অফাৰ কৰিব লাগিব প্ৰফেচনেল মিলিটাৰী এডভাইচ গভমেণ্টক, প্ৰেজেণ্ট কৰিব লাগিব ৰিফৰ্ম অপশ্যন কি কি আছে ট্ৰান্সপাৰেণ্টলি, আৰু ডেভেলপ কৰিব লাগিব জইণ্ট ৱাৰ ফাইটিং ডক্ট্ৰিনবোৰ, আৰু প্ৰমোট কৰিব লাগিব অপাৰেশ্যন এমং ছাৰ্ভিচৰ মাজত। গতিকে এই কথাকেইষাৰে অথৰগৰাকীয়ে এটা মেনশ্যন কৰিছে। লিমিটছ অফ ইণ্ডিভিজুৱেল এজেঞ্চি, কোৰ্ট হেচিছটো যিহেতু মই কৈছোঁৱে, প্ৰফেচনেল কম্পিটেন্স অফ লিডাৰশ্বিপটো এতিয়া কি হয়, ভাইটেল হয়। ইণ্ডিভিজুৱেলে কেনট অভাৰকাম ডিপ ইনষ্টিটিউচনেল ডিজাইন লিমিটেশ্যন। CDS এক্ট এজ এ চেণ্ট্ৰেল নোট ফৰ চিন্থেচিছ এণ্ড এডভাইচ, yet lacks direct operational command over individual service chief. Crucially, office operates without complete autonomous control over financial allocation, industrial capacity, আৰু structural research and development. এতিয়া গতিকে পলিটিকেল অ'নাৰশ্বিপৰ ইয়াতে প্ৰয়োজন আছে। ফাইনেন্সিয়েলি প্ৰেডিক্টেবল হ'ব লাগে। এতিয়া ফাইনেন্সিয়েল প্ৰেডিক্টেবিলিটিত যদি চাওঁ, মিলিটাৰীজ লং টাৰ্ম মডাৰ্নাইজেশ্যনে ছাফাৰ কৰি আছে মিছ এলাইনমেণ্ট কাহৰ, একুইজিশ্যন টাইমলাইন আৰু ষ্টেট ফাইনেন্সিয়েল বেকিঙৰ মাজত। While Defense Acquisition Council sign off on the 10-year integrated capability development program, this plan do not carry binding financial guarantee from the Ministry of Finance. এই গেপবিলাক এতিয়া কি কৰিব লাগিব, গভমেণ্টে প্ৰ'এক্টিভলি নাইকিয়া কৰিব লাগিব। গতিকে ইয়াৰ আমি হিষ্টৰিকেল ইভলিউশ্যনটো যদি চাওঁ টপিকটো, এৰা অফ ফ্ৰেগমেণ্টেড কামাণ্ড।
ফ্ৰেগমেন্টেড কামাণ্ড আগতে আছিল ইউনিফাইড নাছিল 1947 পৰা 71 লৈকে তেনেকে ইভেন তিনিখন যুদ্ধও আমাৰ হৈ গ'ল 47 62 65 ইভেন 1971 কাৰ্গিল কেটেলিষ্ট আৰু KRC কাৰ্গিল ৱাৰ এক্সপ'জ কৰিলে সিগনিফিকেন্ট গেপ এটা ৰিয়েল টাইম ইন্টেলিজেন্স শ্বেয়াৰিঙত আৰু এয়াৰলাইন অপাৰেচনেল কণ্ডিশ্যনত যে বেলেগ আণ্ডাৰত যদি কামাণ্ডটো থাকে তেতিয়া প্ৰব্লেম হয় সেই কথাষাৰ তেতিয়া কাৰ্গিল ৰিভিউ কমিটিয়ে ক'লে ফলোড বাই 2001 গ্ৰুপ অফ মিনিষ্টাৰ ৰিপৰ্ট ৰেকমেণ্ড কৰিলে ক্ৰিয়েট কৰিবৰ কাৰণে এটা পোষ্ট চিফ অফ ডিফেন্স ষ্টাফ য'ত নেকি সিংগল পইণ্ট মিলিটাৰী এডভাইচ দিব পৰা যায় কমিটি লেড পোষ্ট নৰেশ চন্দ্ৰ দাস ফ'ৰ্চত 2012ত প্ৰপ'জ কৰিলে মিডল গ্ৰাউণ্ড সলিউশ্যন বাই ৰেকমেণ্ডিং পাৰ্মানেণ্ট নন অপাৰেচনেল চেয়াৰমেন অফ দ্য চিফ অফ ষ্টাফ কমিটি to nudge military toward jointness. Lieutenant General D.V. Shekatwar committee আহিলে formulate কৰিলে comprehensive blueprint optimize কৰিবৰ কাৰণে combat capability rebalance কৰিলে defense budget towards capital modernizationৰ কাৰণে ঠিক তেনেকুৱা ধৰণে creation of office আৰু structure realignment দেখিলো 2019 চনত CDS পোষ্টটো এনাউন্স কৰিলে আৰু জেনেৰেল বিপিন ৰাৱত প্ৰথম আমাৰ CDS আছিল আৰু এতিয়া আমাৰ লাহেকে ৰিয়েল ৱৰ্ল্ড টেষ্টিং এৰা এটা আহিছে এতিয়া লজিকেল আৰু ফিলচফিকেল বেছটো যদি এই টপিকটো চাওঁ ডিবেট কিহৰ ওপৰত হৈছে অবজেক্টিভ চিভিলিয়ান কণ্ট্ৰোল ভাৰ্চেছ বিউৰোক্ৰেটিক ছাবজুকেশ্যন ডেমক্ৰেটিক গভাৰ্নেন্সত কিহৰ প্ৰয়োজন আছে নন নেগচিয়েবল চিভিলিয়ান সুপ্ৰিমেচি অভাৰ আৰ্ম ফ'ৰ্চৰ ওপৰত কিন্তু পলিটিকেল চাইণ্টিষ্টে ড্ৰ কৰে ইম্পৰ্টেণ্ট ডিষ্টিংশ্যন বিটুইন টু এপ্ৰ'চ ছাবজেক্টিভ চিভিলিয়ান কণ্ট্ৰোলত যদি আমি চাওঁ চিভিলিয়ান oversight maintained by keeping military structurally fragmented insulated from state decision making and depend on non-specialist civilian bureaucrats. এই এপ্ৰ'চটোৱে লিমিট কৰিব পাৰে প্ৰফেচনেল মিলিটাৰী ইফেক্টিভনেছটো এতিয়া অবজেক্টিভ চিভিলিয়ান কণ্ট্ৰোলত পলিটিকেল লিডাৰশ্বিপে মেক্সিমাইজ কৰে মিলিটাৰী এফিচিয়েঞ্চিটো গ্ৰাণ্ট কৰে কিয়নো মিলিটাৰী প্ৰফেচনেল অটনমি অভাৰ ইণ্টাৰনেল ডক্ট্ৰিন আৰু ষ্ট্ৰাকচাৰৰ ওপৰত ইন ৰিটাৰ্ণ মিলিটাৰী ইণ্টিগ্ৰেটছ ক্লিনলি ইনটু ষ্টেটছ ডিচিশ্যন মেকিং এপাৰেচাৰ প্ৰভাইড কৰে প্ৰফেচনেল এডভাইচটো যেতিয়া লিভিং ফাইনেল ষ্ট্ৰেটেজিক চইচেছটো ইলেক্টেড লিডাৰ্ছৰ হাতত থাকে মাল্টিডাইমেনশ্যনেল এনালাইচিছত যদি চাওঁ পলিটিকেল ডাইমেনশ্যনত লেজিছলেটিভ মেণ্ডেট আছে মেচিয়ৰ যি ডেমক্ৰেচিছ হয় ডিপ মিলিটাৰী অভাৰহলছ ৰেয়াৰলি ছাকচিড হয় থ্ৰু ইণ্টাৰনেল কনচেনচাছ এলোনৰ দ্বাৰা ইয়াত এক্সাম্পল ইউনাইটেড ষ্টেটৰ দিছে এজামশ্যন অফ অপাৰেচনেল ৰিস্ক যেতিয়া ফাণ্ডিং লিমিটছ হয় বা ইনষ্টিটিউচনেলৰ প্ৰব্লেম থাকে ই ক্ৰিটিকেল একুইশ্যনৰ ষ্টল কৰি ৰাখে ৰখাই থৈ দিয়ে বহুত বছৰ ধৰি ৰিজাল্টিং গেপছ ক্ৰিয়েট ৰিয়েল নেশ্যনেল ছিকিউৰিটি ৰিস্ক এটা ইয়ালৈ আহি যায় ইকনমিক আৰু ইণ্ডাষ্ট্ৰিয়েল ডাইমেনশ্যনত বাজেটাৰী চাইকেল মিছমেটছ হয় কেতিয়াবা ডেভেলপিং কমপ্লেক্স ডিফেন্স প্লেটফৰ্ম লাইক মডাৰ্ণ ফাইটাৰ এয়াৰক্ৰাফ্ট ছাবমেৰিন এটেক ডিকেডছ লাগে গতিকে তেনেকুৱা ধৰণৰ প্ৰগ্ৰেমবিলাক ফ'ৰ্চ কৰিবৰ কাৰণে ৰিলাই অন আনপ্ৰেডিক্টেবল এনুৱেল বাজেটছ প্ৰগ্ৰেছটো আকৌ তাতো ফল কৰে ইনক্ৰিজ কৰে অভাৰঅল কষ্টটো লাহেকে যিহেতু সময় বাঢ়ি গৈ থাকে লিগেল আৰু ষ্টেচুটৰী ডাইমেনশ্যনত এমেণ্ডিং ছাৰ্ভিচ এক্ট ইমপ্লিমেণ্টিং ইউনিফাইড থিয়েটাৰ কমাণ্ডে ৰিকুৱাৰ্ছ হয় চেঞ্জিং আণ্ডাৰলাইং লিগেল ফ্ৰেমৱৰ্ক আৰ্মি এক্ট নেভি এক্ট এয়াৰ ফ'ৰ্চ এক্ট ঠিক তেনেকুৱা ধৰণে এথিকেল ডাইমেনশ্যনত মৰেলিটি অফ ৰিচৰ্চ এল'কেশ্যন আছে নেশ্যনেল বাজেট যিহেতু আমাৰ কেনেকুৱা হয় লিমিটেড হয় এতিয়া বহুত বেছি ধৰণে যদি ডিফেন্সত স্পেণ্ড কৰোঁ তেতিয়া ছ'চিয়েল ৱেলফেয়াৰ প্ৰগ্ৰেমৰ কাৰণে আমি কম্প্ৰমাইজ কৰিবলগীয়া হয় এইটো এতিয়া এথিকেল ডিলেমাত পৰে ঠিক তেনেকুৱা ধৰণে ছ'চিয়েল আৰু ডাইমেনশ্যনত যদি চাওঁ অভাৰকামিং ছ'চিয়েল পেৰকিয়েলিজম প্ৰাইমেৰী বেৰিয়াৰ টু থিয়েটাৰাইজেশ্যন কালচাৰেল ৰেডাৰ দে টেকনিকেল এতিয়া ইয়াতে NCERT লিংকেজেছ দিয়া আছে UPSC চিলেবাছ ৱে ফৰৱাৰ্ডত এষ্টাব্লিছিং টপ ডাউন পলিটিকেল ডাইৰেকশ্যন হ'ব লাগিব ট্ৰানজিশ্যন কৰিব লাগিব প্ৰেডিক্টেবল লং টাৰ্ম ডিফেন্স ফাণ্ডিঙলৈ মিনিষ্ট্ৰী অফ ফাইনেন্স মিনিষ্ট্ৰী অফ ডিফেন্সে একলগ হৈ কাম কৰিব লাগিব ষ্ট্ৰিক্টলি এনুৱেল বাজেট চাইকেলত যাতে একুইশ্যনটো সোনকালে হ'ব পাৰে ইনষ্টিটিউচনেলাইজিং কণ্টিনিউৱাছ মিলিটাৰী এডভাইচ আৰু বিল্ডিং জইননেছ ফ্ৰম গ্ৰাউণ্ড আপ ইয়াতে PYQ দিয়া আছে এইবাৰ আহিছোঁ নেক্সট আৰ্টিকেলটোলৈ এই আৰ্টিকেলটো হৈছে নিড টু চিকিউৰ ইণ্ডাষ্ট্ৰিয়েল পলিচি স্পেচ এই আৰ্টিকেলটোত অথৰগৰাকীয়ে আৰ্গিউ কৰিছে যে ডেভেলপিং যি কাণ্ট্ৰিজ হয় যেনেকৈ ইণ্ডিয়াক এতিয়া কি লাগে চাফিচিয়েণ্ট ইণ্ডাষ্ট্ৰিয়েল পলিচি স্পেচ লাগে ফ্ৰীডম লাগে য'ত নেকি ইউজ কৰিব পাৰে গভমেণ্টৰ ছাপৰ্ট ছাবচিডিজ গভমেণ্টে দিব পাৰে যাতে ডেভেলপ হয় আৰু আদাৰ পলিচি টুলছ য'ত নেকি বিল্ড কৰিব পাৰে যাৰ দ্বাৰা ডমেষ্টিক ইণ্ডাষ্ট্ৰিজ আৰু জব ক্ৰিয়েশ্যন কৰিব পাৰে সেই কথাষাৰকে অথৰগৰাকীয়ে মেনশ্যন কৰিছে এতিয়া ডিবেটটো কি গ্ল'বেল কম্পিটিশ্যন যিহেতু ইণ্টেনচিফাইজ হৈছে বহুতো কাণ্ট্ৰিজ ইউজ কৰি আছে ইণ্ডাষ্ট্ৰিয়েল পলিচি ছাপৰ্ট কৰিবৰ কাৰণে ষ্ট্ৰেটেজিক ছেক্টৰছক যেনেকৈ মেনুফেকচাৰিঙত টেকনলজি ক্লিন এনাৰ্জিত এইটোৱে
কি কৰিছে এইটো ডিবেট এটা আনিছে দিছে ৱৰ্ল্ড ট্ৰেড অৰ্গেনাইজেশ্যনৰ ৰিফৰ্মক লৈ কেনেকুৱা ধৰণে গভৰ্ণমেণ্টে ছাপোৰ্ট কৰিবলৈ কিমান এলাও কৰে ৱৰ্ল্ড ট্ৰেড অৰ্গেনাইজেশ্যনে সেই কথাষাৰ লৈ এতিয়া ডিবেট এটা আছে দুটা মেইন ভিউ ইয়াত প্ৰেজেণ্ট কৰা গৈছে ডেভেলপিং কাণ্ট্ৰিজ আৰু ডেভেলপ কাণ্ট্ৰিজ যি ডেভেলপ কাণ্ট্ৰিজ হয় তেওঁলোকে কি বিচাৰে ছাবচিডিজ নিদিয়ক সেইটোকে বিচাৰে তেওঁলোকে লাৰ্জ ছাবচিডিজে হওক বা ষ্টেট ছাপোৰ্টে কি কৰে বুলি কয় তেওঁলোকে কয় যে ট্ৰেডৰ যিটো স্মুথ ফ্ল' হ'ব লাগে সেইটো ডিষ্টৰ্ট কৰে আৰু আনফেয়াৰ এডভান্টেজ দি দিয়ে ডেভেলপিং কাণ্ট্ৰিজ বিলাকক বুলি কয় সেইকাৰণে ৱৰ্ল্ড ট্ৰেড অৰ্গেনাইজেশ্যনৰ ৰুলছ কেনেকুৱা হ'ব লাগে ষ্ট্ৰিক্ট হ'ব লাগে মোৰ ট্ৰান্সপাৰেণ্ট আৰু ষ্ট্ৰংগাৰ এনফৰ্চমেণ্ট হ'ব লাগে বুলি ডেভেলপ কাণ্ট্ৰি বিলাকে কয় ডেভেলপিং কাণ্ট্ৰিজ বিলাকৰ ভিউজটো বেলেগ যে ডেভেলপ যি কাণ্ট্ৰি আছিলে তেওঁলোকে অলৰেডি আমি যিবিলাক এতিয়া ইউজ কৰি আছো অলৰেডি তেওঁলোকে ইউজ কৰি ডেভেলপ হৈ গ'ল গতিকে আমাৰ যিসকল তেওঁলোকে যিবোৰ ইউজ কৰিলে আমাক এতিয়া ইউজ কৰিব নিদিয়াটো সেইটোতো কোনো ধৰণে মানে কি নহয় ফেয়াৰ নহয় বুলি কয় এক্সিষ্টিং যি গ্ল'বেল ৰুলছ আছে অলৰেডি লিমিট হৈ আছে এবিলিটি টু ইণ্ডাষ্ট্ৰিয়েলাইজ ডাইভাৰ্চিফাই দেয়াৰ ইকনমি এইবোৰ ক্ষেত্ৰত অলৰেডি এক্সিষ্টিং WTO ৰুলছে কি কৰে অলপ ষ্ট্ৰিক্ট কৰি ৰাখিছে কাৰ্ভ কৰি দিয়ে আৰু মুভ ইন টু হায়াৰ ভেলু ইণ্ডাষ্ট্ৰিজ গতিকে এতিয়া ডেভেলপিং কাণ্ট্ৰিবিলাকক লাগে ফ্লেক্সিবল য'ত নেকি ডমেষ্টিক মেনুফেকচাৰিং ছাপোৰ্ট কৰিব পাৰে এনেকুৱা ধৰণৰ ফ্লেক্সিবল ৰুল টেকনলজি আপগ্ৰেড য'ত কৰিব পাৰে গতিকে ইম্পৰ্টেণ্ট কিয় হয় ইণ্ডিয়াৰ কাৰণে কাৰণ ইণ্ডিয়াই ট্ৰাই কৰি আছে এক্সপাণ্ড কৰিবৰ কাৰণে মেনুফেকচাৰিংটো ক্ৰিয়েট কৰিবৰ কাৰণে মিলিয়নছ অফ জব আৰু এচিভ কৰিবৰ কাৰণে বিকশিত ভাৰত ভিজনটোত বাই 2047 এই আৰ্টিকেলটোত কৈছে যে যদি WTO ৰুলছ বিলাক বহুত বেছি ৰেষ্ট্ৰিক্টিভ হৈ যায় ইণ্ডিয়াৰ গভৰ্ণমেণ্টে ইম্পৰ্টেণ্ট টুলছ বিলাক লুজ কৰিব পাৰে যি নেকি ইকনমিক ট্ৰান্সফৰমেশ্যনৰ কাৰণে প্ৰয়োজন হয় সেই কথাষাৰকে ইয়াতে উল্লেখ কৰিছে এতিয়া ইম্পৰ্টেণ্ট ৰিচাৰ্চ ইয়াতে আৰ্টিকেলটোত দেখাইছে যে চাইনাৰ কথা ইউনাইটেড ষ্টেটৰ কথা কিছুমান এডভান্স ইকনমি য'ত নেকি একাউণ্ট কৰে যিবিলাক ইকনমিজ যে একাউণ্টছ ফৰ মোৰ গ্ল'বেল ইণ্ডাষ্ট্ৰিয়েল ছাবচিডিজ ইণ্ডিয়া আৰু আদাৰ যি লাৰ্জ ডেভেলপিং কাণ্ট্ৰি আছে তেওঁলোকতকৈ কম শ্বেয়াৰতহে এনেকুৱা ধৰণৰ ছাবচিডিজ দিয়ে বুলি অথৰগৰাকীয়ে কৈছে এতিয়া প্ৰব্লেম অফ অভাৰ কেপাচিটিৰ কথা কৈছে পইণ্ট আউট কৰিছে যে ৰিচেণ্ট US ইনভেষ্টিগেশ্যন ইনটু মেনুফেকচাৰিং অভাৰ কেপাচিটি এক্সাম্পল কি ধৰণে concerns about exceed production আৰু unfair trade can be used in international economic disruption গতিকে ৰিফৰ্ম কিয় লাগে আৰ্টিকেলটোত ৰিফৰ্ম প্ৰপ'জ কৰিছে আৰ্টিকেল হোৱাট ৰিফৰ্ম ডাজ আৰ্টিকেলটোত এতিয়া কি প্ৰপ'জ কৰিছে WTO ৰিফৰ্ম কৰিব কৈছে বেলেঞ্চ ৱেত এপ্লাই কৰিব কৈছে ষ্ট্ৰিক্টাৰ ছাবচিডি ডিচিপ্লিন এনেকুৱা ধৰণৰ কাণ্ট্ৰিজ যিবিলাকে অলৰেডি ডমিনেণ্ট ৰোল প্লে কৰি আছে গ্ল'বেল প্ৰডাকশ্যনত ইউজ কৰিব কৈছে অবজেক্টিভ ক্ৰাইটেৰিয়া যেনেকৈ ইনকাম লেভেল এক্সপৰ্ট শ্বেয়াৰ মাৰ্কেট ডমিনেন্স টু আইডেণ্টিফাই দিছ কাণ্ট্ৰিজ ঠিক তেনেকুৱা ধৰণে দিব কৈছে গ্ৰেটাৰ ফ্লেক্সিবিলিটি কোনবিলাক কাণ্ট্ৰি নন ডমিনেণ্ট ডেভেলপিং কাণ্ট্ৰিজ আণ্ডাৰ WTO ছাবচিডি ৰুলত মেইনটেইন কৰিব কৈছে ট্ৰান্সপাৰেঞ্চি ৰিকুৱাৰমেণ্ট বাট এভইড কৰিব কৈছে ইম্প'জিং এক্সেচিভ এডমিনিষ্ট্ৰেটিভ বাৰ্ডেন অন ডেভেলপিং নেশ্যনছ এলাও কৰিব কৈছে টেম্পৰী প্ৰটেক্টিভ মেজাৰ্ছ য'ত নেকি ডমিনেণ্ট ছাপ্লায়াৰ্ছে কজ কৰিব পাৰে চিৰিয়াছ হাৰ্ম টু ডমেষ্টিক ইণ্ডাষ্ট্ৰিজ যেতিয়া এনচিঅ'ৰ কৰে এভিডেন্স বেছড কি এটা এনফৰ্চমেণ্ট এটা অভাৰঅল মেছেজত তেওঁ কৈছে যে চেণ্ট্ৰেল মেছেজটোৱে হৈছে যে WTO ৰিফৰ্ম ডিষ্টিংগুইচ কৰিব পাৰিব লাগে ডমিনেণ্ট ইণ্ডাষ্ট্ৰিয়েল পাৱাৰ্ছ আৰু ডেভেলপিং কাণ্ট্ৰিজ মাজত যিটো নেকি ষ্টিল বিল্ডিং দেয়াৰ মেনুফেকচাৰিং বেছ এটা আৰু এভিডেন্সো তেওঁ প্ৰেজেণ্ট কৰিলে তেওঁ ইয়াতে আৰ্টিকেলটোত কৈছে যে বেছিভাগ গ্ল'বেল ইণ্ডাষ্ট্ৰিয়েল ছাবচিডিজ প্ৰভাইড কোনে কৰে ডেভেলপ কাণ্ট্ৰিজে কৰে চাইনাইজ কৰে ইণ্ডিয়া ব্ৰাজিল ইণ্ডোনেছিয়া একাউণ্ট অকল স্মল শ্বেয়াৰ্ছ অফ গ্ল'বেল ছাবচিডিজ গতিকে কৰ্পৰেট ছাবচিডিজ ইন ইণ্ডিয়া আৰ মাছ লোৱাৰ দেন দ'জ ইন এডভান্স কাণ্ট্ৰিজ গতিকে তেওঁ আৰ্টিকেলটোত আৰু ছাজেষ্ট কৰিছে চেঞ্জ কৰিবৰ কাৰণে WTO এগ্ৰিমেণ্ট যেনেকৈ এগ্ৰিমেণ্ট অন ছাবচিডিজ এণ্ড কাউণ্টাৰ ভেলিং মেজাৰ্ছৰ কথা কৈছে ফ'কাছ কৰিব কৈছে এনফৰ্চমেণ্ট অন ডমিনেণ্ট ইকনমিক্সত মেক ইট ইজিয়াৰ টু এক্ট এগেইনষ্ট প্ৰভেণ্ট মাৰ্কেট ডিষ্টৰপশ্যন ট্ৰিমছৰ কথা কৈছে ট্ৰেড ৰিলেটেড ইনভেষ্টমেণ্ট মেজাৰ ইয়াত প্ৰভাইড কৰিব কৈছে গ্ৰেটাৰ ফ্লেক্সিবিলিটি ফৰ ইণ্ডাষ্ট্ৰিয়েল ডেভেলপমেণ্ট পলিচিছ এতিয়া ইণ্ডিয়াকো এইটো কাৰণে লাগে যে ইণ্ডিয়াও এতিয়া কি কৰিব বিচাৰে বিকশিত ভাৰত হ'ব বিচাৰে আৰু এনেকুৱা সময়ত আমাক কেনেকুৱা ধৰণৰ পলিচি লাগিব অকণমান আমাক ফ্লেক্সিবল পলিচি লাগিব বা ৰুল লাগিব আণ্ডাৰ WTO এগ্ৰিমেণ্ট অন ছাবচিডিজ এণ্ড কাউণ্টাৰ ভেলিং মেজাৰ্ছ ACM ক'ৰ WTO এগ্ৰিমেণ্ট হয় য'ত disciplines the use of subsidies regulate the action countries can take to counter the effects of these subsidies under the ASEM subsidies are generally classified based on whether they cause trade distortion হয় নে নহয় এতিয়া ডেভেলপড ইকনমি পেৰাডাইগ্ৰামত মাৰ্কেট ডিষ্টৰশ্যনৰ কথা যিটো ডেভেলপ ইকনমিয়ে কয় আৰু ডেভেলপিং বিলাকে কি বুলি বিচাৰে ষ্ট্ৰাকচাৰেল ইনইকুৱেলিটি আছে বুলি কয় যিহেতু ৰিচৰ্চেছ এচিমেট্ৰিক হয় ৰিচৰ্চেছ ছেম নাই
এই কথাষাৰকে ইয়াতে উল্লেখ কৰিছে হিষ্টৰিকেল ইভলিউচনটো যদি আমি টপিকটো চাওঁ গেট এৰা আছিল ইম্পৰ্ট ছাবষ্টিটিউচন হৈছিল 1947 to 1991 জেনেৰেল এগ্ৰিমেণ্ট অন ট্ৰেড এণ্ড টেৰিফ আছিল আৰু ইণ্ডিয়াইও ফ'ল' কৰিছিল বহুত এটা ষ্ট্ৰিক্ট ৰুলছ WTO ব্ৰেকডাউন আৰু ষ্ট্ৰাকচাৰেল কনষ্ট্ৰেইন আফটাৰ 1995ত আমি ৱৰ্ল্ড ট্ৰেড অৰ্গেনাইজেশ্যন বনা দেখিলো চাইনা ইণ্টিগ্ৰেশ্যন হ'ল 2001 চনত আৰু লাহেকে তেওঁলোকে কি হ'ল মেনুফেকচাৰিং হাব হিচাপে নিজকে ইষ্টাব্লিছ কৰিলে দোহা ডেডলক হ'ল ৰাইজ অফ প্ৰটেকশ্যনিজম হ'ব ধৰিলে লাহেকে 2001 চনৰ পৰা লন চেলছ ডেভেলপমেণ্ট ৰাউণ্ড টু এড্ৰেছ ইমবেলেঞ্চ ফেচিং ডেভেলপিং নেশ্যন দোহা নেগচিয়েশ্যন ইয়াতে লাহেকে এগ্ৰিকালচাৰ লৈ ইণ্ডাষ্ট্ৰিয়েল ছাবচিডিজ লৈ তাৰ পিছৰ পৰা আৰু কনফ্লিক্ট হ'ব ধৰিলে কাণ্ট্ৰিবিলাকৰ মাজত এতিয়া অভাৰ কেপাচিটি ডিস্পিউটছ আমি দেখিছো 2026 চনত ইণ্টাৰনেশ্যনেল ট্ৰেড চিষ্টেম ফেচ কৰিছে ডিপ ফ্ৰিকশ্যন হাইলাইট কৰিছে বাই US ছেকশ্যন 301 ইনভেষ্টিগেশ্যন ইনটু মেনুফেকচাৰিং অভাৰ কেপাচিটিটো ইয়াতে লজিকেল আৰু ফিলচফিকেল বেছটো যদি আমি টপিকটো চাওঁ তেন্তে দেখিম যে নিউ লিবাৰেল পেৰাডাইগম থিয়ৰিটিকেল মাৰ্কেট এফিচিয়েঞ্চি ভাৰ্চেছ কম্পেৰেটিভ এডভান্টেজ ইয়াতে থিয়ৰিটিকেল ফাউণ্ডেশ্যনটো কিহত ৰুট হৈ আছে ক্লাছিকেল এণ্ড নিউ ক্লাছিকেল ইকনমিক্স যেনেকৈ আডাম স্মিথ হ'ল ডেভিড ৰিকাৰ্ডো হ'ল তেওঁলোকৰ পাৰ্চপেক্টিভটোত কি চাই গ্ল'বেল মাৰ্কেটক এফিচিয়েণ্ট এল'কেটৰ হিচাপে চাই ৰিচৰ্চ বেছড অন নেচাৰেল কম্পিটিটিভ এডভান্টেজ এনেকুৱা ধৰণে মাৰ্কেটটো কি হ'ব লাগে ডিষ্টৰ্ট কৰিব নালাগে কৰ এজামশ্যনটো হৈছে এজিউম কৰে যে কম্পিটিটিভ নিউট্ৰেলিটিয়ে মেক্সিমাইজ কৰিব গ্ল'বেল ৱেলফেয়াৰটো ভাল কৰিব গ্ল'বেল ইকনমি বুলি এইটো এক্সামছনৰ পৰা ষ্টেট ছাবচিডিজক ভিউ কৰে ডিষ্টৰশ্যন হিচাপে আৰু ব্ৰিড ইনএফিচিয়েঞ্চি আনে বুলি কয় ছাষ্টেইন ইনকম্পিটিটিভ ফাৰ্মছ জেনেৰেট আৰ্টিফিচিয়েল চাৰ্প্লাছেছ আৰু হাৰ্ম মাৰ্কেট ড্ৰিভেন কম্পিটিশ্যন এতিয়া পলিচি ষ্টেণ্ডটো কি হয় ট্ৰেড ৰুলছ শুড বি ষ্ট্ৰিক্টলি এনফৰ্চ ট্ৰান্সপাৰেণ্ট আৰু ইউনিফৰ্ম হ'ব লাগে এক্ৰছ নেশ্যন ডেভেলপমেণ্টেল ষ্টেট পেৰাডাইগামটোত আকৌ কোৰ এজামশ্যনটো হৈছে এই ভিউটোত চাই যে গ্ল'বেল মাৰ্কেট ইনহেৰেণ্টলি আনইকুৱেল হয় ডেভেলপিং দুইটা যিহেতু ইয়াতে থাকে গ্ল'বেল মাৰ্কেটত এণ্ট্ৰেঞ্চিং এডভান্টেজ অফ আৰ্লি যি ইণ্ডাষ্ট্ৰিয়েলাইজেড হয় তেওঁলোকৰ বেছি এডভান্টেজ থাকে গতিকে ফ্ৰী ট্ৰেড লেফ্ট আনগাইডেড কেন লক ডেভেলপিং নেশ্যন ইনটু ল' ভেলু কমডিটিছ আৰু প্ৰাইমেৰী প্ৰচেছৰ হিচাপে এতিয়া মাল্টি ডাইমেনশ্যনেল এনালাইচিছত যদি এই টপিকটো চাওঁ ছ'চিয়েল ডাইমেনশ্যনত এমপ্লয়মেণ্ট জেনেৰেশ্যনৰ কথাটো আহে ডেভেলপিং নেশ্যন ইণ্ডাষ্ট্ৰিয়েল মেনুফেকচাৰিং মোৰ দেন ইকনমিক ইণ্ডিকেটৰ ভাইটেল ইঞ্জিন হয় মাছ ডেভেলপমেণ্টৰ কাৰণে এমপ্লয়মেণ্টৰ কাৰণে মিডল ক্লাছ এক্সপানশ্যন হ'ব যদি ডমেষ্টিক মেনুফেকচাৰিং ছেক্টৰটো আমাৰ এক্সপাণ্ড হ'ব পাৰে পলিটিকেল ডাইমেনশ্যনত ছভাৰেন পলিচি স্পেচ নেশ্যনেল গভৰ্ণমেণ্টে ফেচ কৰে ষ্ট্ৰং ডমেষ্টিক পলিটিকেল মেণ্ডেট টু ডেলিভাৰ ইণ্ডাষ্ট্ৰিয়েল মডাৰ্নাইজেশ্যন তাতে ইণ্টাৰনেশ্যনেল ট্ৰেডবিলাক যদি এনেকুৱা প্ৰব্লেম হয় তেতিয়া আমাৰ পলিচি স্পেচটো নাথাকে ইলেক্টৰেল লেজিটিমেশ্যন প্ৰগ্ৰেমছ লাইক আত্মনিৰ্ভৰ ভাৰত বিকশিত ভাৰত চেণ্ট্ৰেল হয় নেশ্যনেল পলিচি ডিছকোৰ্চৰ লিগেল ডাইমেনশ্যনত ASCM আৰু ট্ৰিপছৰ কণ্ট্ৰাডিকশ্যন আছে ইমাৰ্জিং ইণ্ডাষ্ট্ৰিয়েল ছাপৰ্ট পলিচিছ লাইক লোকেল চ'ৰ্চিঙে মেণ্ডেট কৰে আৰু প্ৰডাকশ্যন লিংক ইনচেণ্টিভে ক্ৰিয়েট কৰিব পাৰে ফ্ৰিকশ্যন WTO ৰুলছ আণ্ডাৰ ট্ৰিমছ আৰু SSCM ঠিক তেনেকুৱা ধৰণে এথিকেল ইণ্টাৰনেশ্যনেল আৰু ইকনমিক ডাইমেনশ্যনো আমাৰ ইয়াতে মেনশ্যন কৰি থোৱা আছে এটা NCERT লিংকেজেছ UPSC চিলেবাছ আৰু ৱে ফৰৱাৰ্ড ইয়াতে PYQ দিয়া আছে আমাৰ আজি শেষৰ আৰ্টিকেলটো হৈছে ৰুল ভাৰ্চেছ দ্য ৰিলেশ্যনশ্বিপ প্ৰস্পাৰিটি ডিমাণ্ডছ এণ্ড ৰিবেলেঞ্চ এই আৰ্টিকেলটোত আৰ্গিউ কৰিছে যে ইণ্ডিয়াৰ যি লং টাৰ্ম ইকনমিক গ্ৰ'থ হয় ই ডিপেণ্ড হৈ আছে ষ্ট্ৰেংথেনিং ৰুল বেছড ইনষ্টিটিউচনৰ ওপৰত ৰেডাৰ দেন ৰিলাইং মেইনলি অন পাৰ্চনেল ৰিলেশ্যনশ্বিপ ফেমিলি নেটৱৰ্ক আৰু কমিউনিটি ট্ৰাষ্ট অথৰগৰাকীয়ে এক্সপ্লেইন কৰিছে যে প্ৰস্পেৰাছ ইকনমিজ বিল্ড হয় চিষ্টেম য'ত নেকি পিপলে ট্ৰাষ্ট কৰিব পাৰে ষ্ট্ৰেঞ্জাৰ্ছসকলক কণ্ডাক্ট কৰিব পাৰে বিজনেছ একৰ্ডিং টু ক্লিয়াৰ ৰুলছৰ দ্বাৰা গতিকে ৰুলছৰ একৰ্ডিং হ'ব লাগে ইন কণ্ট্ৰাষ্ট ছ'চাইটিজ য'ত নেকি ডিপেণ্ড কৰে হেভিলি অন পাৰ্চনেল ৰিলেশ্যনশ্বিপ ষ্ট্ৰাগল কৰে স্কেল আপ কৰিবৰ কাৰণে ইকনমিক এক্টিভিটি বিকজ ট্ৰাষ্ট ৰিমেইনছ লিমিটেড টু ক'ত ফেমিলি কাষ্ট ক্লান আৰু ক্ল'জ ছ'চিয়েল নেটৱৰ্কত হিষ্টৰিকেল পাৰ্চপেক্টিভত এই আৰ্টিকেলটোত ৰেফাৰ কৰিছে যে ৰিচাৰ্চ কি ধৰণে ব্ৰিটেইনৰ ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যন হৈছিল ইনষ্টিটিউশ্যন যেনেকৈ ট্ৰেড অৰ্গেনাইজেশ্যনে হেল্প কৰিছিল ক্ৰিয়েট কৰিবৰ কাৰণে এটা ছিষ্টেম য'ত ট্ৰানজাকশ্যনছ গভৰ্ণ কৰিছিল ৰুলছৰ দ্বাৰা পাৰ্চনেল কানেকশ্যনৰ দ্বাৰা নহয় এইটো এলাউ কৰে বিজনেছবোৰক এক্সপাণ্ড কৰিবৰ কাৰণে বিয়ণ্ড লোকেল নেটৱৰ্ক আৰু এনাবল কৰে লাৰ্জ স্কেল ইকনমিক গ্ৰ'থটো এতিয়া ইণ্ডিয়াই কিন্তু ষ্টিল অপাৰেট কৰে ছিগনিফিকেণ্টলি ৰিলেশ্যনশ্বিপ বিল্ড ট্ৰাষ্টৰ ওপৰত এইটো কথা মেনশ্যন কৰিছে কমিউনিটিজ যেনেকৈ ট্ৰেডাৰ্ছ বিজনেছ গ্ৰুপছ হিষ্টৰিকেলি ৰিলাইড হৈ আছে ষ্ট্ৰং ইণ্টাৰনেল ট্ৰাষ্ট নেটৱৰ্কৰ ওপৰত ৱাইল দিছ হেজ বেনিফিটেড কিন্তু ট্ৰাষ্ট অফেন ৰিমেন কনফাইন কিহৰ ওপৰত নিজৰ গ্ৰুপৰ মাজত ইণ্টাৰেকশ্যন আউটছাইডৰ লগত ডিফিকাল্ট হৈ যায় কম্পেৰিজন চাইনাৰ লগত কৰিছে অথৰগৰাকীয়ে কম্পেয়াৰ কৰি কৈছে যে চাইনাৰ কমিউনিষ্ট ৰিভলিউশ্যনে ডিছমেণ্টেল কৰিছিল বহুতো ট্ৰেডিশ্যনেল ক্লান বেছড আৰু কিনশ্বিপ ষ্ট্ৰাকচাৰ এটা যেতিয়া ইকনমিক ৰিফৰ্ম বিগান হৈছিল 1978ত চাইনা হেড ফিউৱাৰ ট্ৰেডিশ্যনেল ছ'চিয়েল বেৰিয়াৰ্ছ আৰু বিল্ড কৰিছিল মডাৰ্ণ
modern institutional বহুত easily India followed কৰিলে different এটা path achieve কৰিলে independence negotiation order গতিকে so many traditional social structure আমাৰ society থাকি গল as a result India continue কৰি আছে balance modern institution with older relationship based system এটা institutional weakness in India কথা কৈছে তেওঁ আৰ্গু কৈছে ইণ্ডিয়া ফুল্লি ডেভেলপ হ'বৰ কাৰণে ইনষ্টিটিউচনৰ মাজত ট্ৰাষ্ট বনাব পাৰিব লাগিব ষ্ট্ৰেঞ্জাৰ্ছ সকলৰ মাজত উইক লোকেল গভৰ্নেন্স আৰু একাউণ্টেবিলিটি কথা কৈছে এক্সেচিভ চেন্ট্ৰেলাইজেশ্যন অফ পাৱাৰ ইনকমপ্লিট ডিচেন্ট্ৰেলাইজেশ্যন টু লোকেল গভৰ্নেন্স বিকজ অফ দিছ এই উইকনেছবোৰ থকাৰ কাৰণে বহুতো মানুহে ষ্টিল ডিপেণ্ড হৈ থাকে পাৰ্চনেল নেটৱৰ্কৰ ওপৰত গতিকে এইবিলাক আমি কি কৰিব যেনেকে লেক অফ ইনষ্টিটিউচনেল কোৱালিটি নিডেড ফৰ ইফেক্টিভ ৰুল বেছড গভৰ্নেন্স আনিব লাগিব AI আৰু ফিউচাৰ ইকনমিত আৰ্টিকেলটোত হাইলাইট কৰিছে যে নেক্সট টেকনলজি ৰিভলিউচন কিহৰ দ্বাৰা হ'ব আৰ্টিফিচিয়েল ইণ্টেলিজেন্সৰ এটা ৰিৱাৰ্ড কৰিব এইবিলাক কাণ্ট্ৰি যিয়ে অৰ্গেনাইজ লাৰ্জ স্কেল কোঅপাৰেশ্যন কুইকলি আৰু এফিচিয়েণ্টলি কৰিব পাৰে যেনেকৈ ইকনমিক্সৰ এতিয়া ইকনমিক্সৰ কি দৰকাৰ ফ্লেক্সিবল লেবাৰ মাৰ্কেট ষ্ট্ৰং লিগেল চিষ্টেম ট্ৰাষ্ট ৱৰ্থি ইনষ্টিটিউচন ৰুল বেছড কোঅৰ্ডিনেশ্যন এমং মিলিয়নছ অফ পিপল গতিকে কাণ্ট্ৰিজ উইথ দিছ ফিচাৰ্ছে বেনিফিট পাব AI ড্ৰিভেন গ্ৰোথৰ পৰা এতিয়া ইণ্ডিয়াৰ চেলেঞ্জ আছে ওৱান কৰিছে ইণ্ডিয়াৰ ৰিস্ক আণ্ডাৰ ইউটিলাইজ AI এণ্ড ফিউচাৰ টেকনলজিজ যদি কণ্টিনিউ কৰি থাকে হেভিলি ৰিলেশ্যনশ্বিপ বেছ চিষ্টেমটোৰ ওপৰত গতিকে ইকনমিক প্ৰগ্ৰেছৰ কাৰণে কিহৰ দৰকাৰ হয় এক্সটেণ্ড কৰিব লাগিব ট্ৰাষ্ট বেয়ণ্ড ফেমিলিয়াৰ নেটৱৰ্ক ষ্ট্ৰেঞ্জাৰ্ছৰ লগত আননোন বিজনেছ পাৰ্টনাৰ্ছৰ লগত এই ট্ৰানজিশ্যনটো মেয়াৰলি ইকনমিক নহয় ছ'চিয়েল আৰু মৰেলো হয় বহুত চিটিজেন আৰু গভমেণ্টে ছাপোৰ্ট কৰিব লাগিব ইনষ্টিটিউচনত এপ্লাই কৰিব লাগে কাৰণে ৰুলছ ইকুৱেল টু এভৰি ওৱান এতিয়া ইয়াতে হিষ্টৰিকেল ইভলিউচনটো যদি চাওঁ প্ৰি ইণ্ডিপেণ্ডেন্স এৰা প্ৰি কলনিয়েল আৰু কলনিয়েল ৰুটছত বিফৰ ব্ৰিটিছ ইণ্টাৰভেনশ্যনত ইণ্ডিয়াৰ ইকনমিক লাইফ ৰিমাৰ্কেবলি ভাইব্ৰেণ্ট আছিল ডিপলি অৰ্গেনাইজ এৰাউণ্ড কমিউনিটি ইনষ্টিটিউচনৰ মাজতে আছিল ইণ্ডিজিনাছ বিজনেছ গ্ৰুপ আছিল মাৰোৱাৰী নাট্টুকটি চেটিয়াৰ্ছ গুজৰাটী মাৰ্চেণ্ট এটচেট্ৰা যেতিয়া ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানী আহিল ক্ৰাউন এষ্টাব্লিছ হ'ল ফৰ্মেল কমন ল লিগেল ফ্ৰেমৱৰ্ক এইবিলাকে ফ'কাছ কৰিলে প্ৰাইমেৰীলি ৰেভিনিউ এক্সট্ৰেকশ্যনত মেইনটেইন কৰিলে পলিটিকেল অৰ্ডাৰ এটা নেহৰুভিয়ান এৰাৰ টাইমত আফটাৰ ইণ্ডিপেণ্ডেন্স এডপ্ট কৰিলে হাইলি প্ৰগ্ৰেছিভ মডাৰ্ণ ইগেলিটেৰিয়ান কনষ্টিটিউশ্যন তথাপিতো কিন্তু পলিটিকেল ট্ৰান্সফৰ্মেশ্যন অকাৰ থ্ৰু ইনষ্টিটিউচনেল নেগচিয়েশ্যন ৰেডাৰ দেন ৰেডিকেল ছ'চিয়েল অভাৰ হ'ল আণ্ডাৰলাইন কৰিলে ছ'চিয়েল ফেব্ৰিক ৰিমেইন লাৰ্জলি আনচেঞ্জ হৈ থাকিল ছ'চিয়েল ফেব্ৰিকটো ছেম হৈ থাকিল rise of license এৰাত bureaucratic centralization then liberalization এৰাৰ পৰা আমি বৰ্তমানৰ যদি চাওঁ significant stride by building digital public infrastructure bypass কৰিছে interpersonal bias to however core dilemma টো কিহত আছে highly centralized administrative structure operate alongside deeply resilient network of localized and informal relationship ইয়াতে এতিয়া NCERT linkages দি আছে UPSC syllabus way forwardত যদি চাওঁ ড্ৰাইভ কৰিব লাগিব অথেন্টিক 30-year devolution strengthen কৰিব লাগিব digital trust architecture overhaul কৰিব লাগিব contrast enforcement judicial speed cultivate কৰিব লাগিব impartial civic and administrative culture ইয়াতে PYQ দি আছে আজিলৈ আমাৰ editorial analysis ইমানেই আছিল এনেকুৱা ধৰণৰ ভিডিঅ চাই থাকিবলৈ আপোনালোকে আমাৰ চেনেলটো ফলো কৰিব শ্বেয়াৰ কৰিব সাবস্ক্ৰাইব কৰিব ধন্যবাদ